হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক কচু পিটিকা বনোৱা দেখুৱাম। এয়া কচু, ধৰিব পাৰিছে? কচু বহুতে দাইলত দি খায় বা এনেও প্ৰেচাৰ কুকাৰত দি পেলাই সিজাই খায় পানী দি। কিন্তু মই প্ৰেচাৰ কুকাৰতে বনাম। কিন্তু মই কি ধৰণে বনাওঁ আজি সেয়ে আপোনালোকক দেখুৱাব খুজিছোঁ। এয়া কচুৰ বাকলি গুচাই লৈছোঁ, কচুখিনি কাটি লৈছোঁ। পিছে মই আটাইকেইডোখৰ নিদিওঁ, দুডোখৰ ইয়াৰ পৰা কমাই দিছোঁ। কচু দিলোঁ, তাৰপিছত এয়া বিলাহী। এই বিলাহীকেইটা এইধৰণে শলাৰে ফুটাই দিম। বিলাহীকেইটা শলাৰে ফুটাই দিলোঁ, তাৰপিছত আন্দাজ মতে নিমখ দিলোঁ, অলপমান নিমখ দি দিলোঁ। এই নিমখ দিয়াৰ পিছত মই ইয়াত পানী বহুত বেছি নিদিওঁ, কাৰণ এই বিলাহীটোৰ পৰা যেতিয়া প্ৰেচাৰত দিয়া হ'ব বিলাহীটোৰ পৰা পানী ওলাব, আৰু কচুকেইডোখৰ সিজিবৰ কাৰণেহে আমাক পানীৰ প্ৰয়োজন হ'ব। বহুত বেছি পানীৰ প্ৰয়োজন নাই, যদি এইখিনি ডুব যোৱাকৈ পানী দিওঁ তেতিয়াহ'লে কচুটো বেয়া হ'ব। সেইকাৰণে কেৱল সিজিবৰ কাৰণে এটা অনুমান কৰি পানী দিম মই। কিন্তু এই যে মই নিমখ দিলোঁ, নিমখ দিয়াৰ পিছত অকণমান পানী দিলে হৈ গ'ল। ইয়াত এক বাতিও পানী দিয়া নাই, মই আধা বাতি পানী লৈছিলোঁ, তাৰপৰা এয়া অকণমান পানী দিলোঁ, বহুত পানী দিয়া নাই বিলাহীৰ পৰা পানী ওলাবই। দেখিছে একেবাৰে কম পানী আছে, ইয়াত আধা কাপ পানীও কিজানি নাই। এতিয়া কথা হ'ল এই যে নিমখ দিলোঁ, নিমখ দিয়াৰ পিছত যেতিয়া আমি প্ৰেচাৰ কুকাৰত বস্তু সিজাওঁ তেতিয়া কি হয়, সাঁফৰ মাৰি দিয়াৰ লগে লগে নিমখ দিলে মানে ফেন হৈ ওপৰলৈ উঠি আহে। এইখিনি নিমখ দিয়াৰ কাৰণে ওপৰলৈ পানীটো ফেনৰ দৰে উঠি আহিব। সেই যে পানীখিনি উঠি আহিব, উঠি আহিলে এই কচুকেইডোখৰ সুন্দৰকৈ সিজি যাব আৰু এটা হিচাপত ৰৈ যাব, বেছি ফেটফেটীয়াও হৈ নাযায় আৰু এটা হিচাপত সিজি যাব। এতিয়া এইটো হৈছে ছেপাৰেটৰ বাতি, প্ৰেচাৰ কুকাৰৰ ছেপাৰেটৰ বাতি। এইটো মই ডাঙৰ প্ৰেচাৰ কুকাৰত ভৰাই পেলাই ঠিক 4টামান মই চিটি মাৰিব দিম। কুকাৰত অকণমান পানী দিলোঁ, দি লৈ ষ্টেণ্ডডাল ভৰাই দিছোঁ। এতিয়া 4টামান চিটি দিম। এইখিনি হৈ গ'ল। এয়া খুব সুন্দৰকৈ সিজিছে, দেখিছেনে? এয়া আৰু বিলাহীও সিজিলে। এতিয়া চাওক, মই যিকণ পানী দিছিলোঁ সেইখিনি পানী থাকি যোৱাৰ নিচিনাই হ'ল, কাৰণ বিলাহীৰ পৰা যথেষ্ট পানী ওলায়। আৰু পানী নিদিয়াকৈও এইখিনি হৈ গ'লহেঁতেন যদিহে বিলাহী দিওঁ। যদি বিলাহী দিওঁ তেতিয়াহ'লে পানী নিদিয়াকৈও হৈ যায়, আৰু যদি বিলাহী নিদিয়ে তেতিয়াহ'লে মই যিধৰণে অকণমান পানী দিছিলোঁ সেইধৰণে অকণমান পানী দিব লাগিব। এই পানীখিনি এতিয়া পেলাই দিম। বিলাহীকেইটাৰ পৰা ওপৰৰ বাকলিখন এৰুৱাই দিব। এয়া আৰু যদি গুটি খায় তেতিয়াহ'লে থাকিব দিব, যদি গুটি নাখায় ফালি পেলাই গুটিকেইটা উলিয়াই দিব। বিলাহীখিনিৰ পৰা গুটিখিনি চামুচ এখনেৰে এইধৰণে উলিয়াই দিলোঁ। আৰু আমাক লাগিব পিঁয়াজ আধা সৰু সৰুকৈ কুটা, জলকীয়া, আৰু ইয়াত আৰু অকণমান আন্দাজ মতে নিমখ দিব লাগিব, আৰু কেইটামান মিঠি গুটি প্ৰয়োজন হ'ব। কচুকেইডোখৰ এইধৰণে অকণমান ভাঙি লৈ ইয়াৰ ওপৰতে পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি এইধৰণে একেডোখৰ জেগাতে থুপ খুৱাই দি ল'ব। এয়া মিঠাতেল গৰম কৰিছোঁ, তাত এয়া মিঠি গুটিকেইটা দি দিছোঁ। এয়া মেথি গুটিৰ তেল হৈ গ'ল। এতিয়া এই তেলখিনি পিঁয়াজৰ ওপৰতে
দি দিব যাতে পিঁয়াজখিনি গৰম তেলত সিজি যায়। আৰু যদি বাচিব নোৱাৰে তেতিয়াহ'লে এখন চেকনিৰ ওপৰতো দিব পাৰে। এতিয়া যদি পাৰে মিঠিগুটি যদি খাই ভাল পায় তেতিয়া মিঠিগুটি ৰাখিব পাৰে, আৰু নহ'লে বাচি পেলাই মিঠিগুটিকেইটা আঁতৰাই দিব। মই ইয়াৰ পৰা মিঠিগুটিকেইটা আঁতৰাই দিলোঁ। এতিয়া আপোনালোকক কওঁ, এই যে পিঁয়াজৰ ওপৰত গৰম মিঠাতেল ঢালি দিলোঁ, গৰম মিঠাতেল ঢালি দিয়াৰ লগে লগে পিঁয়াজখিনিৰ খুব এটা সুন্দৰ গোন্ধ ওলায়, আৰু সেই গোন্ধটোৰ কাৰণে পিটিকাটো খাবলৈ বহুত ভাল লাগে। আদা জলকীয়া দিলোঁ, পিঁয়াজ দিলোঁ, পিঁয়াজৰ ওপৰতেই মই গৰম তেলখিনি দি দিছোঁ। নতুবা এই যে কচুখিনি সিজোৱা হয় গৰম ভাপটোতে আপোনালোকে পিঁয়াজ দি দিব, বিশেষকৈ ভাল হয় যেতিয়া তাৰ ওপৰত গৰম তেল ঢালি দিয়া হয়। আৰু সাধাৰণভাৱে কচু পিটিকাকণ খাবলৈ কোনো কথা নাই, এনেও আৰু সানি পেলাই মানুহে খাব পাৰে, কিন্তু আজি মই যিধৰণে আপোনালোকক দেখুৱাইছোঁ সেইধৰণে আপোনালোকে খাই চাব, বহুত সোৱাদ হয় খাবলৈ। এতিয়া আটাইখিনি মই সানি দিম আৰু অকণমান ইয়াতে নিমখ দি ল'ম, আৰু আপোনালোকে যদি ইচ্ছা কৰে ইয়াত আচাৰৰ অকণমান তেল দিব পাৰে, তেতিয়াও বহুত ভাল লাগে খাবলৈ। এয়া কচুৰ পিটিকা হৈ গ'ল, আৰু ইয়াৰ লগত আপোনালোকে ইচ্ছা কৰিলে কেঁচা ধনিয়া পাত কাটি দিব পাৰে, তেতিয়া বহুত ভাল লাগে, কিন্তু আজি মোৰ ওচৰত কেঁচা ধনিয়া পাত নাছিলে। আৰু এইধৰণে কচু পিটিকাৰ সোৱাদ লৈ চাব, বহুত ধুনীয়া হয় খাবলৈ, গোন্ধটো ধুনীয়া ওলায় আৰু সোৱাদত খুব ধুনীয়া হয়। আৰু যদি মোৰ শিকোৱা প্ৰক্ৰিয়াবিলাক আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু তাৰ লগতে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, ধন্যবাদ।